हेलो फ्रेंड्स, मैं बनीता आपनलोक मोर अन्य एटा भिडिओ लै स्वागतम जनाइछो। फ्रेंड्स, एइटो भिडिओ आज मैं कथा पातिम आमार शरीरर प्रयोजनीय अंग किडनीर विषय। आपुनी आपनार शरीरर किडनी दुटा किदरे सुरक्षित राखिब, तो फ्रेंड्स ब्लगसन देरि नकरि भिडिओटो आरम्भ करू। फ्रेंड्स, स्वास्थ्यवान शरीर एटार बाबे एटा स्वास्थ्यवान किडनीर प्रयोजन हय। किडनी शरीर एक अति गुरुत्वपूर्ण अंश। किडनी आमार शरीर 400 अधिक काम सम्पन्न करे। आमार शरीर किडनीर आटाइतकै गुरुत्वपूर्ण काम हैछे शरीरर पुरा विषाक्त पदार्थ आतराय तेज परिष्कार करा। आमार शरीर जिकोनो अंग एटा जदि बिकल हो पड़े तेन्ते आमार जीवनलै बहुतो समस्या कढ़ियाय आने। तेनेस्थलत आमी सावधान हुआटो नितान्त प्रयोजनीय। সেয়েহে আজি মই আলোচনা কৰিম এনে কিছুমান অভ্যাসৰ বিষয়ে যিয়ে আমাৰ শৰীৰৰ আটাইতকৈ প্ৰয়োজনীয় কিডনী বিকল কৰি পেলায়। নাম্বাৰ 1, অত্যাধিক পেইন কিলাৰ ব্যৱহাৰ কৰা। আজিকালি পেইন কিলাৰৰ ব্যৱহাৰ কিছুমান মানুহৰ বাবে তেনেই সাধাৰণ হৈ পৰিছে। কিবা এটা বিষ হ'লে ফাৰ্মাচীলৈ গৈ পেইন কিলাৰ আনি গ্ৰহণ কৰে। কিন্তু ফ্ৰেণ্ডছ, আপুনি জানেনে সেইবোৰে আমাৰ বৃক্ক বা কিডনীৰ কিমান ক্ষতি কৰে? বিশেষকৈ যদি আপোনাৰ ইতিমধ্যে কিডনীৰ বেমাৰ আছে, গতিকে পৰাপক্ষত পেইন কিলাৰৰ নিয়মীয়া ব্যৱহাৰ হ্ৰাস কৰক, যাৰ বাবে আপোনাৰ কিডনীত কোনো ধৰণৰ বেয়া ইফেক্ট নপৰিব। নাম্বাৰ 2, অত্যাধিক নিমখ খোৱা। উচ্চ পৰিমাণৰ নিমখযুক্ত আহাৰত ছডিয়াম অধিক থাকে, যিয়ে আপোনাৰ ৰক্তচাপ বৃদ্ধি কৰিব পাৰে আৰু ফলত আপোনাৰ বৃক্ক বা কিডনীৰ ক্ষতি হ'ব পাৰে। গতিকে আপুনি আপোনাৰ খাদ্যত অধিক নিমখ দি খোৱা পৰিহাৰ কৰক। নাম্বাৰ 3, পৰ্যাপ্ত পৰিমাণৰ পানী সেৱন নকৰা। আমি পৰ্যাপ্ত পৰিমাণৰ পানী খালে কিডনীক শৰীৰৰ পৰা ছডিয়াম আৰু বিষাক্ত পদাৰ্থ পৰিষ্কাৰ কৰাত সহায় কৰে। কিডনীত বেদনাদায়ক পাথৰ হোৱা সমস্যা পৰিহাৰ কৰাৰ বাবে যথেষ্ট পৰিমাণে পানী খোৱাটো এক সৰ্বশ্ৰেষ্ঠ উপায়। কিডনীৰ সমস্যা ৰোধ কৰিবলৈ প্ৰতিদিনে 2-2.5 লিটাৰ পানী খোৱাটো এক স্বাস্থ্যকৰ লক্ষণ। নাম্বাৰ 4, অত্যাধিক মাংস খোৱা। পশুৰ মাংসত থকা প্ৰটিনে তেজত উচ্চ পৰিমাণৰ এচিড উৎপন্ন কৰে, যি কিডনীৰ বাবে ক্ষতিকাৰক হয়। শৰীৰৰ সকলো অংশৰ বিকাশ, ৰক্ষণাবেক্ষণ আৰু মেৰামতিৰ বাবে প্ৰটিনৰ প্ৰয়োজন। কিন্তু আপোনাৰ আহাৰত যদি অকল মাংসই সন্নিৱিষ্ট কৰে তেন্তে কিডনীৰ বাবে ই ক্ষতিকাৰক হ'ব। আপুনি মাংস খাওক, কিন্তু অত্যাধিক নহয়। নাম্বাৰ 5, অত্যাধিক চেনিজাতীয় খাদ্য খোৱা। চেনিয়ে মেদবহুলতাত অৰিহণা যোগায়, যি আপোনাৰ উচ্চ ৰক্তচাপ আৰু ডায়েবেটিছ হোৱাৰ আকাংক্ষা বৃদ্ধি কৰে, আৰু এই দুয়োটা হৈছে কিডনীৰ বেমাৰৰ মুখ্য কাৰণ। চ' আপোনাৰ আহাৰত বেছি চেনি দিয়া খাদ্য পৰিহাৰ কৰক। ফ্ৰেণ্ডছ, এনেবোৰ কাৰণে আপোনাৰ কিডনী বেয়া হ'ব পাৰে। তো ফ্ৰেণ্ডছ, আপোনাৰ কিডনী ভালে ৰাখিবলৈ এইবোৰ অভ্যাস পৰিহাৰ কৰক। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।